ধৃতিয়ে গম পাই নাই এইবোৰ কথা। বাই ঘটনাৰ দিনাখন হস্পিটেললৈও আহিছিল। তাৰপিছত আৰু খবৰ লোৱা নাই নেকি? নাই। এই যে কে তোৰ ইষ্টান এইটো হে ৰাজু নাই নাই ক'তনো এইটো ৰাজু ৰাজু এইটো শুই আছে দেখোন দাইটি আপোনাৰ চাগে ভাগৰ লাগিছে সেইকাৰণে অলপ খেলি মেলি হৈছে। ৰ'দৰ ফুল উপভোগ কৰক আজি নিশা 7:30 বজাত।